guys, welcome to my another video. To aaj ami goi asu Bhalukpong aru Gulaghatar pra goisu Bhalukpong. To Bhalukpong kisuman apnalok khondorjo ji prokritir khondorjo rakhibo pabo. To hey guys, welcome to Bhalukpong aru ami goi asu etia bartoman Bhalukpong aru Gulaghatar pra goisu aru saok tar majote kisuman disyo aru eya dekhise Kazirongar hati aru kene dore maute loi goise to ki sundor poribekh saok sariyo kakhe pahar aru edi sundor prokritir majore ami goi asu aru bohutu matlab picnicor karone bohut dhuniya place hoy apnalok ahibo pare aru বহুত ধুনীয়া প্ৰকৃতিৰ সৌন্দৰ্য দেখিব পাব আপোনালোকে তো বলক আগলৈ যাওঁ তো ফাইনালি আমি ভালুকপুং হুমামে আৰু আৰু এটো সব ভালুকপুঙৰ ৰাস্তা কি সুন্দৰ আৰু এয়া সব ভালুকপুঙৰ প্ৰকৃতি আৰু সৌন্দৰ্য এয়া সব নদী আৰু এয়া সব হিলৰ ফাকেৰে পানীৰ ধামালি কি সুন্দৰ পৰিবেশ তো আপোনালোকো আহক এই সুন্দৰ পৰিবেশৰ আপোনালোকেও ফূৰ্তি কৰক তো চাওক কি সুন্দৰ পৰিবেশ তো গাইজ এওঁলোকে যি ধৰি আছে যি বিচাৰি আছে সেইটোক কয় গান্ধী পোক আৰু তেওঁলোকে বজাৰত বিক্ৰী কৰে সেইটো আৰু চাই থাকক তো দেখিব পাইছে কণমানিজনীও কেনেকৈ এই গান্ধী পোক ধৰি আছে তো আপোনালোকক দেখাইছোঁ কেনেকুৱা টাইপৰ গান্ধী পোক আৰু এইটো আপোনালোকে দেখিছে চাগে তো এইটো চাওকচোন কেনেকুৱা হয় আপোনালোকে আগতে দেখিব পাৰে তো চাওক কি সুন্দৰ পৰিৱেশ আপোনালোকো আহক আৰু আপোনালোকেও এই সৌন্দৰ্যৰ ফূৰ্তি লওক আৰু বহুত ভাল জেগা হয় পিকনিকৰ কাৰণে আহিব পাৰে তো ইয়াত গাঁও ধুব পাৰে চাইলত আৰু ইয়াত সব পাহাৰ চাৰিপাশে অৰুণাচলত ইয়াত আবেলি সময়ত বহুতো ধুনীয়া সৌন্দৰ্য দেখিব পাৰে আৰু নানা প্ৰকাৰৰ চৰাই চিৰিকটিও আগমন ঘটে ইয়াত তো যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে দেন শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব আৰু লাইক বাটনটো টিপি দিব যাতে আগলৈও এনেকুৱা ভিডিঅ' আপোনালোকে পাই থাকে তো থেংক ইউ গাইজ বাই বাই